के रबिबार दिन त राति नटा बजे त मिसिस हाँ तारपिस साढे नटागत बपेकतापा हैक त स्कुल फीस खुजिस खोजा कारण स्कुल फिज दिँ हामी दुटा भित्र पतिस कथा पतै ठिकै आइ अपन स्पो पठाइदि स् कलेजर फिज दिने गुदुली दिम्स गो राति कथा नपति दिन तिन गेसी कथा তাৰপিছত আৰু দিব রাতে ৰাতিটো ইয়াক কষি কেইটাকেইটা এনেকৈ নিচান নিসানার কিবা ফোন কৰিছে নেকি বুলি আমি তো গম নাপাম আৰু ইউ কষি নাই কিবা কারণে ফোন করছি বলি ই লগকেইটাক ফোন কৰিছে আর পিছত পোতে আর মোবাইল তো সুইচ অফ হৈছে এনেকৈ তিনিটা পঞ্চল্লিছৰ পৰা ওলাই গৈছে ল'ৰাটো আৰু অহা নাই ৰাতি লগত সাতটা বজাৰ লগত লগত অহা নাই অহা নাক আহাক আহা নাই কাৰণে আমিতো এনেকৈ ভয় গৈছে সেইকাৰণে ফোন কৰিছোঁ বুলি কিনি ইয়াক কৈছে আৰু ইউতা ৰাতি আমি চিন্তা কৰিব নাই আৰু নকৈ কেনে আৰু আমিতো ৰাতিপুৱা সোমবাৰ ৰাতিপুৱা গম পালোঁ গম পাই কিনে আৰু চবফালে হেৰি কৰিছোঁ থানাতো গৈছোঁ আমি ইয়াতে থানাত যাই কিনেও কৈছোঁ আৰু তাৰে হেৰি কেছটো আমি ইয়াতে নল'ম বুলি ক'লা আৰু

দেহৰাদুন ৰোড তাৰমানে ৰুৰ্কি উত্তৰাখনত আছে ইনষ্টিটিউটখন মোৰ ভাইটি হয় সন্দেহ একচুৱেলি সন্দেহ কৰিব লগা একো নাই সেনেকুৱা মানে আমি যিহেতু জানো আমাৰ মোৰ ভাইটিক এনেকুৱা নেচাৰ আছিল কিবা যদি এনেকুৱা থাকিলে আমি নিজে আগবাঢ়ি কেনে কৈ দিলো হয় এনেকুৱা আছিল এনেকুৱা কেছত ফচিব পাৰে সেনেকুৱা কিন্তু সেনেকুৱা মানে সন্দেহ লগা একো নাই জেনুৱেনী কিবা যদি থাকিলে হয় আমি নিজে ফৰৱাৰ্ড হৈ কিনে কলো আমাৰ লগত যিমান যি আছে চব কৈ দিছো এনে তাৰ লগত ভাইটিক মিলি চাৰিজন সেইকেইজন লৰা আমি ইমান ভালকে নাজানো ভাইটি আগতে পি জিত আছিলে পি জিৰ পৰা সিহঁতে ফ্ৰেণ্ড হৈছিলে তাৰপিছত সিহঁতে মিলি কেনে থাকিছিলে মানে ইমান তাৰ যোগাযোগ হৈছে সুধিছোঁ সিহঁতেও পইচা সিহঁতৰ লগতে একো ইনফৰ্মেশ্যন নাই আমিও সিহঁতক বহুত প্ৰেছাৰাইজ কৰিছোঁ কিবা যদি জানে আমাক ইনফৰ্মেশ্যন দিয়ক দিয়া কাৰণ এতিয়াতো বহুত দিন হৈ গ'ল আমি একো তাৰিখৰ পৰা বাইশ ছেপ্টেম্বৰ বুলি এটা বাইছ বাইছ ছেপ্টেম্বৰত সি সিহঁতৰ তাৰ ৰুম মেটৰ মতে বাইছ ছেপ্টেম্বৰৰ তিনিটা পঞ্চাছ মানত সি ৰুমৰ পৰা ওলাই গৈছিলে সেইদিনা ছানডে' আছিল কলেজ চলেজ বন্ধ আছিল ত' সি ৰুমতে আছিল ৰাতিপুৱাৰ পৰা চ' বাইছ ছেপ্টেম্বৰত থ্ৰী ফিফটি মানত সি ৰুমৰ পৰা ওলাই গৈছে ৰুমৰ পৰা ওলাই যোৱাৰ পিছত তাৰপিছত সিহঁতেও ৰুমতে আছিলে ই অকলে ওলাই গৈছিলে ত' চি চি টিভি ফুটেজ তাতে আমাৰ দাদাহঁত গৈছে চ' তাতে চি চি টিভি ফুটেজত দেখিছে মানে অকল টুৱেল এতিয়ালৈ মানে অকল টুৱেণ্টি টু ছেপ্টেম্বৰৰ ফুটেজটো দেখা পাইছে লাষ্ট ফুটেজ আপোনাৰ এতিয়ালৈ ফাইভ পি এম মানৰ পাইছে সি মানে যাদুগৰ ৰোড বুলি তাতে জাগা এটা আছে সেইখিনিতে মানে লাষ্ট ফুটেজ দেখা পাইছে তাৰ পৰা মানে সেইখিনি ফুটেজত সি খোজকাঢ়ি থাকাই দেখা পাইছে তাই সিফালৰ পৰা আকৌ ফুটেজ নাই বুলিও কৈছে এতিয়া মই এইটোৱে যে এটা ষ্ট্ৰিক্ট একচন হ'ব পাৰে আমি এতিয়া অসমৰ হয় আমি উত্তৰাখণ্ডৰ নহয় এতিয়া মে বি ইটো ৰিজন হ'ব পাৰে যে সিহঁতে বেছি গুৰুত্ব দিয়া নাই বিকজ আমি সিফালৰ উত্তৰাখণ্ড নহয় উত্তৰাখণ্ডৰ নহয় চ' দিছ ইজোৱেইটোৱে মানে ৰিকুৱেষ্ট ফ্ৰম আ ফেমিলি ফ্ৰম আই চিষ্টাৰ ফৰ্ম মাদাৰ ডেট মানে প্ৰপাৰ ইনভেষ্টিগেশ্যন ষ্ট্ৰিক ইনভেষ্টিগেশ্যন হ'ব লাগে যিহেতু আমি এটা নিজৰ ফেমিলি মেম্বাৰ হেৰাইছোঁ আমি চ' প্ৰপাৰ ইনভেষ্টিগেশ্যন দ্য হায়াৰ অথৰিটি মানে ইমান এতিয়া যোনবোৰ মানে ল' প'ষ্টত আছে অভিয়াচলি সিহঁতৰ ইমান হাৰ্ট নাথাকে চ' হায়াৰ অথৰিটি উই হেভ লষ্ট আ উই হেভ লষ্ট আ মেম্বাৰ অফ আৱাৰ ফেমিলি চ' দিছ ইজ লাইক হাৰ্ট ফেল মানে হাম্বল ৰিকুৱেষ্ট উই কেন অ'নলি ডু ৰিকুৱেষ্ট হায়াৰ অথৰিটি লাইক চি এম অফ আছামৰ দ্য চিফ মিনিষ্টাৰ উই হেভ অলৰেডি এপ্ৰ'চ যিমান আমি পাৰোঁ আমি বহুত ট্ৰাই কৰিছোঁ আমি যিমান মানে চিনাকি আছে আমি বহুত ৰিকুৱেষ্ট পাইছোঁ বাট ইমান মানে পজিটিভ সিহঁতৰ ফালৰ পৰা অহা নাই ভাইটি আমাৰ পঢ়াত ঠিকেই আছিলে এভৰেজ ষ্টুডেণ্ট আছিলে মই ইমান মানে গুণগান নাখাওঁ তাই যি হয় এভৰেজ ষ্টুডেণ্ট আছিলে টেনথতো ঠিকে মাৰ্কছ আহিছিলে টুৱেলভতো ঠিকে মাৰ্ক আহিছিলে তাৰ এভৰেজ ষ্টুডেণ্ট আছিলে পুলিচ যোনটো ইনভেষ্টিগেটৰ আছিলে সি মানে আমাৰ দেউতাক আৰু যিমান আমাৰ ফালৰ পৰা মানুহ গৈছে সিহঁতক লৈ লৈ ফুৰি আছে মানে ঘটনাটো বাইছ তাৰিখে ঘটা বুলি গম পাইছোঁ মই গম পাইছোঁ কিন্তু আপোনাৰ ছাব্বিছ তাৰিখে ছাব্বিছ তাৰিখলৈ মই নাজানিছিলোঁ ছাব্বিছ তাৰিখ যেতিয়া আকৌ এই অঞ্চলৰ পৰা মই কোনো ইনফৰ্মেশ্যন দিয়া নাই মই পাইছোঁ অলপ দূৰৰ পৰাই গতিকে মই ইনভেষ্টিগেশ্যন আৰম্ভ কৰিলোঁ কৰাৰ পিছত ডিটেইলছ মই পালোঁ ল'ৰাজনৰ যে নিচান কথেত তেখেতৰ পোৱাৰ পিছত মই যি নম্বৰ দিয়া আছিলে তাত নম্বৰত মই কণ্টেক্ট কৰিলোঁ কণ্টেক্ট কৰাতে এজন হিন্দীভাষী ভাইটি এজনে মোৰ লগত কথা পাতিলে মই তেখেতক মোৰ পৰিচয় দিলোঁ মই অসম গোৰ্খা সন্মিলনৰ সভাপতি জিলা সমিতিৰ সভাপতিয়ে কৈছোঁ যে আপোনালোকৰ এই ঘটনাটো ঘটিছে ইয়াৰ বিষয়ে মই কওক তেতিয়া তেখেতে কৈছে যে ইয়াতে কোনোবা এটা ঠাইত চি চি টিভি কে কেমেৰা চেক কৰাৰ কাৰণে মই গৈ আছোঁ আপোনাক মই দেউতাৰ পৰা কথা পতাই দিম বুলি কৈছে তেওঁ পাহৰি গ'ল তাৰপিছত ইয়াৰ বিষয়ে মই যিমান আমাৰ গ্ৰুপবিলাক আছে আমাৰ দেহৰাদুনৰ গ্ৰুপো আছে আমাৰ লগত আছে গ্ৰুপত মই সেই মেছেজটো পঠিয়াই দিলোঁ তাৰপিছত এটা লক্ষ্ণৌৰ গ্ৰুপ আছে তাতো পঠিয়াই দিলোঁ আমাৰ যিখিনি মিডিয়া হোৱাটছএপ গ্ৰুপবিলাক আছে সকলোতে আমি অসমৰ গোটেইখিনি আৰু বাহিৰৰো ভাৰতৰো পঠিয়াই দিলোঁ পঠিয়াই দিয়াৰ পিছত আমি ইয়াৰ বিষয়ে তদন্তত লাগি আছোঁ মই যোৱাকালি বিশেষকৈ গম পালোঁ যে তেখেতৰ আজি ৰাতিপুৱা দেউতাৰ লগত মোৰ কথা হৈছিলে তেখেতৰ ল'ৰাজনৰ নাম হ'ল নিশান্ত কথেত দেউতাৰ নাম হ'ল কুমাৰ চেত্ৰী কটোৱাল কথেত তাৰপিছত মাকৰ নাম ৰীতা কথেত গতিকে তেখেতক বোলে ঠিক বাইছ তাৰিখে পইচা বিচাৰিছে যে মোক স্কুলত কলেজ হেৰি ইনষ্টিটিউট পইচা দিব লাগে যে মোক ফিফটি থাউজেণ্ড নে ফিফটি টু থাউজেণ্ড কিবা এটা এমাউণ্ট বিচাৰিছে তাৰপিছত দেউতাই পঠিয়াই দিলে দেউতাই পঠিয়াই দিয়াৰ পিছত তেওঁ প্ৰত্যেক মাহে কি কৰে ইনষ্টিটিউট যেতিয়া পইচাটো ফিজ পে' কৰে ফিজ পে' কৰিলে এই যে ৰিচিপ্টটো থাকে ৰিচিপ্টটো হোৱাটছএপ কৰি ঘৰত পঠিয়াই দিয়ে যে এই পইচাটো পে'মেণ্ট কৰা বুলি গতিকে সিদিনা তেওঁ পঠাব পৰা নাই হঠাতে তেওঁ দুটামান বজাত ওলাই গ'ল চাৰে তিনিটা বা চাৰিটাত তেওঁ নোহোৱা হৈ গ'ল নোহোৱা হোৱাৰ পিছত তেওঁৰ ক্লাছমেটবিলাকে যিবিলাক কলিগ আছিলে তেওঁলোকে ঘৰত ইনফৰ্মেশ্যন দিলে মানুহটো ইমান সময়ৰ পৰা নাই যে এতিয়ালৈ নাই আপোনালোকৰ কিবা ইনফৰ্মেশ্যন আছে নেকি তেতিয়া এওঁলোকক সুধিছে সোধাতে এওঁলোকৰ লগততো কোনো ইনফৰ্মেশ্যনে নাছিলে যে আমাকতো কোনো ফোনে কৰা নাই তেতিয়া মই কাইলৈ পৰহি লৈ যে পুলিচে তাত ইনভেষ্টিগেশ্যন যিটো কৰিছে ঠিক আপোনাৰ ঘৰৰ পৰা ওলাই গ'ল ওলাই যাওঁতে যাওঁতে এটা নদী পালে ঠিক এটা পানীত নদী পালে সেইখিনি লৈ তেওঁলোকে ইনভেষ্টিগেশ্যন কৰি পালে তাৰপিছত ল'ৰাটোৰ কোনো সংসোত নাই গতিকে আগন্তুক যিটো ইনভেষ্টিগেশ্যন তেওঁলোকে আগবঢ়াই আছে কিন্তু আমাৰ ফালৰ পৰা সেইটোৱে আপোনালোকৰ মিডিয়াৰ দ্বাৰা আমি অনুৰোধ জনাইছোঁ যে ফেমিলিৰ হৈ আৰু ৰাইজৰ হৈ ল'ৰাজন আমাৰ অসমৰ এজন একদম মেধাৱী ল'ৰা গতিকে এই ল'ৰাজনৰ ল'ৰাজন য'তে নাথাকক আমি দেৰিকৈ হ'লেও দুদিন পিছত হ'লেও বা আমি সুস্থ শৰীৰে আমি পাব লাগে আমি সেইখিনি কামনা কৰোঁ লগতে আমাৰ অসম অসমৰ প্ৰশাসন যে যেনেকৈ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া লগতে আমাৰ অসমৰ ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ ডি জি পি ডাঙৰীয়া আৰু আমাৰ লোকেল থানা মালিগাঁও থানা জালুকবাৰী থানা অন্তৰ্গতে এই এৰিয়াখন পৰে গতিকে জালুকবাৰী থানাৰ অ' চি মহোদয় আৰু আমাৰ গুৱাহাটী মহানগৰ পুলিচ কমিশ্যনাৰ মহোদয়ক আমি সকলো ৰাইজৰ হৈ ফেমিলিৰ তৰফৰ পৰা আমি অনুৰোধ জনাইছোঁ যে প্ৰশাসনে উত্তৰাখণ্ড চৰকাৰৰ লগত যোগাযোগ কৰি সোনকালে যিমান সোনকালে পাৰি আমি সংসূত্ৰ ওলাই ল'ৰাজন সুস্থ শৰীৰে যদি আমি অসমলৈ ঘূৰাই আনো তেতিয়াহ'লে আমাৰ ৰাইজ আৰু আমাৰ ঘৰৰ সকলো আমাৰ ফেমিলিৰ আৰু তাৰ সকলোৰে তেওঁ তাতেইচাটো ট্ৰেন্সফাৰ আগে পিছে দুবাৰ কৰা বুলি শুনিছিলো দুবাৰ কৰিছে নে এবাৰ কৰিছে এবাৰ কৰিছে কিমান কৰিছে পঞ্চাছ হাজাৰ পঞ্চাছ হাজাৰ টকা তেওঁ ট্ৰাঞ্চফাৰ কৰিছে একাউণ্ট হল গুজৰাটৰ জামনগৰ গুজৰাট এইটো আমি গম নাপাওঁ এইটো ইণ্টাৰনেশ্যনেল আমি কথা হ'ব পাৰে এতিয়া খন্দেহৰ খন্দেহৰ কথাটো আমি অথেণ্টিক বা তেনেকুৱা কোনো হেৰি নাথাকে প্ৰুফ নাথাকে সন্দেহ কৰাটো বেয়া গতিকে কথাটো হ'ল কি কিবা ন কিবাটো থাকিব লাগিব নহ'লে তাৰ একাউণ্টৰ পইচা বেলেগৰ একাউণ্টত ট্ৰেন্সফাৰ কৰিবলগা তেনেকুৱা কোনো হেৰি নাথাকে যদি স্কুলৰ একাউণ্টত যোৱা হ'লে বা স্কুলৰ অথৰিটিক যোৱা হ'লে আমি কোনো ক ক'বলগীয়া একো নাছিল সেইটো এটা এটা অকণমান কিবা এটা ডাউট আমাৰ থাকিব